ধেমাজি জিলা সত্ৰ ন্যায়াধীশৰ দুটা মাহত পুনৰ ধৰ্ষণকাৰীৰ বিৰুদ্ধে পঞ্চমটো ৰায়দান। নাবালিকাক ধৰ্ষণকাৰীক 20 বছৰৰ সশ্ৰম কাৰাদণ্ড। পক্সো আইনৰ অধীনত ধেমাজি জিলা সত্ৰ ন্যায়াধীশ কৌশিক হাজৰিকাই আদালতৰ এই গুৰুত্বপূৰ্ণ ৰায়দান কৰে। ৰূপেশ্বৰ গগৈ নামৰ লোকজনে সাধুবেশত 2019 চনৰ ছেপ্টেম্বৰত চিলাপথাৰত দুগৰাকী নাবালিকাক ধৰ্ষণ কৰিছিল। ধৰ্ষণকাৰীক 20 বছৰ কাৰাদণ্ডৰ লগতে 10,000 টকাৰ জৰিমনা বিহে আৰু Section 8 ধাৰাত 3 বছৰ সশ্ৰম কাৰাদণ্ডৰ ৰায় প্ৰদান কৰে। ধেমাজি জিলাৰ অনাৰেবল ডিষ্ট্ৰিক্ট এণ্ড ছেচন জাজ মিষ্টাৰ কৌশিক হাজৰিকাই এজ স্পেচিয়েল জাজ আজি এই দুমাহৰ ভিতৰত আজি পঞ্চমটো লেণ্ডমাৰ্ক জাজমেণ্ট আজি পাছ কৰিছে। আজি ৰায়দান কৰা গোচৰত অভিযুক্ত ৰূপেশ্বৰ গগৈ তেখেতৰ ঘৰ লালুকত তেখেতে এগৰাকী সাধুৰ বেশত 2019 চনৰ ছেপ্টেম্বৰ মাহত চিলাপথাৰ PSOৰ আণ্ডাৰত এঘৰৰ মানুহৰ ঘৰত ভিক্ষা খুজিবলৈ বুলি গৈ তাতে থকা দুগৰাকী নাবালিকা এগৰাকীৰ বয়স 7 বছৰ আৰু আনগৰাকীৰ বয়স 13 বছৰ আছিল তেওঁলোকক অকলশৰীয়াকৈ ঘৰত পোৱাৰ পায় তেওঁলোকৰ লগত অপকৰ্ম কৰে আৰু তেওঁ ইতিমধ্যে গুচি যায় আৰু তাৰপিছত তেওঁলোকৰ মাক অহাৰ পিছত মাকৰ আগত দুয়োগৰাকী নাবালিকাই তেওঁলোকৰ লগত হৈ যোৱা ঘটনাৰ বিষয়ে বৰ্ণনা কৰে আৰু মাকগৰাকীয়ে গৈ চিলাপথাৰ থানাত এজাহাৰ দাখিল কৰে আৰু এজাহাৰ পোৱাৰ পিছত চিলাপথাৰ থানাৰ আৰক্ষীয়ে গোচৰটো তদন্ত সমাপ্ত কৰি চাৰ্জশ্বীট মাননীয় আদালতত দাখিল কৰে আৰু আজি তদন্ত গোচৰ বিচাৰ প্ৰক্ৰিয়া সমাপ্ত হোৱাৰ পিছত চূড়ান্ত ৰায়দান আজি প্ৰদান কৰে আৰু তেখেতক পক্সো এক্টৰ অধীনত Section 4ৰ ধাৰাত তেখেত দোষী পাইছে। তেখেতক 20 বছৰ সশ্ৰম কাৰাদণ্ড আৰু 10,000 টকা ফাইন বিহিছে আৰু Section 8ৰ ধাৰাত তেখেতক 3 বছৰ সশ্ৰম কাৰাদণ্ড আৰু ফাইন বিহিছে। ব্যুরো রিপোর্ট, অসম টুডে।